নমস্কার, আপনালকে চাই আছে নিউজ নেক্সট ষ্টুডিঅ'ত মই পলাক্ষী লৈ আহিছোঁ আন এটা খবৰ। শোচনীয় অৱস্থা গোলাঘাটৰ অসম ৰাজ্যিক পৰিবহণ বিভাগৰ 2003, 2004, 2005 আৰু 2008 চনত কেইবাবাৰো অসমৰ ভিতৰত বিশেষ মডেল বুটলিবলৈ সক্ষম হোৱা ৰঙা বাছৰ অৱস্থা এতিয়া পূৰ্বৰ তুলনাত তথৈবচ। এই সন্দৰ্ভত চাওঁ আহক এক বিশেষ প্ৰতিবেদন। কেলেক কেলধেপকৈ জীয়াই আছে গোলাঘাটৰ অসম ৰাজ্যিক পৰিবহণ বিভাগ। 2003, 2004, 2005, 2008 চনত কেইবাবাৰো অসমৰ ভিতৰত বিশেষ মডেল বুটলিবলৈ সক্ষম হোৱা ৰঙা বাছৰ অৱস্থা এতিয়া পূৰ্বৰ তুলনাত তথৈবচ। সম্প্ৰতি গোলাঘাটৰ আস্থানৰ পৰা জোনাইলৈ দুখন, বগীজান আৰু চুঙাজানলৈ দুখন গ্ৰাম্য সেৱাৰ বাছ চলাচল কৰে। মেৰাপানীৰ দয়ালপুৰৰ পৰা দুখন নৈশ সেৱাৰ বাছ গুৱাহাটীলৈ চলাচল কৰি আছে। ইয়াৰ বিপৰীতে গোলাঘাটৰ এছ টি চিত ভাৰপ্ৰাপ্ত অধীক্ষক এজন, এল ডি এছ এজন, অফিচ এছিষ্টেণ্ট 4 জন, ড্ৰাইভাৰ কণ্ডাক্টৰ 17 জন, ৱৰ্কশ্বপত 8 জন আৰু চতুৰ্থ শ্ৰেণীৰ 6 জন কৰ্মচাৰীয়ে কাৰ্যনিৰ্বাহ কৰি আছে। মাত্ৰ 6খন গাড়ীয়ে চলাচল কৰে গোলাঘাটত থকা বিয়াগুম কাৰ্যালয়ৰ পৰা। আল্ট্ৰা গাড়ী দুখনৰ বাহিৰে আন 4খন গাড়ীয়ে পুৰণিকলীয়া হোৱাৰ বাবে সঘনাই বিজুতি হৈয়ে থাকে বুলি যাত্ৰীৰ অভিযোগ শুনিব পোৱা গৈছে। গাড়ী ভাল কৰা কাৰখানাটোত বহুকেইখন বিকল গাড়ী এতিয়াও মেৰামতিৰ অবিহনে পৰি আছে। গাড়ী অনুপাতে ইমান বৃহৎ সংখ্যক কৰ্মচাৰী থকা এই আস্থানত অধীনত ব্যক্তিগত মালিকৰ 35খন গাড়ী চলাই থকা হৈছে। এই চৰকাৰী আস্থানৰ পূৰ্বৰ বিষয়া অৱহেলাৰ ফলত ক্ৰমাৎ মৃত্যুমুখলৈ গতি কৰা আৰম্ভ হয়। এক সূত্ৰই জনোৱা মতে, প্ৰয়াত অঞ্জন দত্তৰ দিনত বেচৰকাৰী বাছে আস্থানৰ পৰা চলাচলৰ সুবিধা পোৱাৰ পিছতে এছ টি চি বাছ আস্থানৰ এৰাৰ সময়ৰ কিছু পূৰ্বে অধীনত চলা বাছে সময় লয়। ফলত 20-25 মিনিটৰ পিছত চৰকাৰী বাছে যাত্ৰী নোহোৱাকৈ যাবলগীয়া হয়। পূৰ্বৰ বিষয়া আৰু একাংশ ব্যক্তিগত মালিকৰ বুজাবুজিৰ বাবে এসময়ৰ বিখ্যাত ৰঙা বাছৰ অৱস্থা এতিয়া তথৈবচ। বৰ্তমানৰ ভাৰপ্ৰাপ্ত অধীক্ষক তথা কৰ্মচাৰীসকলে অৱশিষ্টখিনি জীয়াই ৰখাৰ আপ্ৰাণ চেষ্টা কৰা পৰিলক্ষিত হৈছে। কিন্তু যোৰহাটৰ ডিভিজন অফিচ আৰু গুৱাহাটীৰ মুখ্য কাৰ্যালয়ৰ সহায় নহ'লে গোলাঘাটৰ পৰা ৰঙা বাছ অচিৰে নোহোৱা হোৱাৰ সম্ভাৱনা আহি পৰিছে। যিটো পৰিবহণ বিভাগটো আচলতে এটা জৰাজীৰ্ণ অৱস্থা হৈ আছে ৰাজ্যিক পৰিবহণ বিভাগ, যিটো আমাৰ ৰাজ্যিক পৰিবহণ বিভাগটোৰ আমাৰ গোলাঘাটত যিবোৰ বাছ আছিল, মানে এছ টি চিৰ যিবোৰ বাছ আছিল, বাছবোৰ একেবাৰে জৰাজীৰ্ণ অৱস্থা। আৰু যিমানবোৰ বাছ চলিব লাগিছিল সেই বাছবোৰ আমাৰ চলাচল নাই। আৰু এই ক্ষেত্ৰত আমি ক'ব বিচাৰিছোঁ ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা যে জিলাখনত যিটো অসম ৰাজ্যিক পৰিবহণ বিভাগৰ যিসমূহ বাছ, এই বাছবোৰ জৰাজীৰ্ণতাৰ অৱস্থাটো কেতিয়া নাইকিয়া হ'ব, আৰু এটা আজিৰ তাৰিখত এনেধৰণৰ জৰাজীৰ্ণ বাছেৰে যাতায়াতত কিমান সুচল আৰু কিমান স্বাস্থ্যসন্মত, এই কথাটো আটাইতকৈ চিন্তনীয়। এই কৰোণা সৃষ্ট পৰিৱেশত ইমান জৰাজীৰ্ণ বাছসমূহ চলাই থকাটো কিন্তু বৰ শুভ লক্ষণ বুলি আমি নাভাবোঁ। আৰু যিবোৰ নাইট ছুপাৰ আছে, নাইট ছুপাৰ ছিটবোৰ ৰছী বান্ধি গৰু এৰাল দিয়াৰ নিচিনা এৰাল দি থৈ দিব লাগে। আৰু এনেকুৱা ধৰণৰ ছিটত বহি কেনেকৈ বা যি গোলাঘাটৰ পৰা আন আন ঠাইৰ পৰা কেনেকৈ গুৱাহাটী যাতায়াত কৰিব, আৰু এই ক্ষেত্ৰত এই বিভাগীয় কৰ্তৃপক্ষই অতিশীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এই পুৰণি আওকলীয়া যিবোৰ বাছ, যিবোৰ বাছৰ চিটক এৰাল দি ৰাখিব লাগে, যিবোৰ বাছৰ আজিৰ তাৰিখলৈকে তেখেতলোকৰ কোনো ফিটনেছৰ ব্যৱস্থাই নাই, আৰু এই বাছসমূহৰ পৰিৱৰ্তে নতুন বাছৰ ব্যৱস্থা কৰি গোলাঘাটবাসী ৰাইজৰ যাতায়াতৰ ক্ষেত্ৰত এই ৰাজ্যিক পৰিবহণ বিভাগক এটা সুচল পদক্ষেপ গ্ৰহণ কৰিবৰ কাৰণে আমি ছাত্ৰ সন্থাৰ পৰা দাবী জনাইছোঁ। আৰু আও মানে পুৰণি এই পুৰণিকলীয়া এই বাছসমূহ অতিশীঘ্ৰে নাইকিয়া কৰি নতুন বাছৰ ব্যৱস্থা কৰি যাতে আমাৰ যাত্ৰীসকলৰ বা ৰাইজৰ সুবিধাৰ্থে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি দাবী জনাওঁ। ভিডিঅ' জাৰ্ণেলিষ্ট বিশ্বজিৎ নাথৰ সহযোগত গোলাঘাটৰ পৰা প্ৰকাশ শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট।